অমৰাৱত মোহন যাদৱৰ নিৰ্বাচনী প্ৰচাৰ তাৰ আমি কিছু দৃশ্যাংশ আপোনালোকক দেখুৱাই ল'ব বিচাৰিছোঁ। এয়া আপোনালোকে দেখিবলৈ পাইছে, অমৰাৱত নিৰ্বাচনী প্ৰচাৰ চলাইছে মুখ্যমন্ত্ৰী ডক্টৰ মোহন যাদৱে। উপ নিৰ্বাচনৰ বাবে বিজেপি প্ৰাৰ্থী কমলেশ প্ৰতাপ শ্বাহৰ হৈ বিশাল নিৰ্বাচনী সভাত সম্বোধন কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। অমৰৱাৰা হেলিপেডৰ পৰা পোনে পোনে সভাস্থলীত উপস্থিত হৈছে ডক্টৰ মোহন যাদৱ। আমি দেখুৱাইছোঁ আপোনালোকক এয়া অমৰাৱাৰাৰ নিৰ্বাচনী প্ৰচাৰ সভা, য'ত অংশগ্ৰহণ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ মোহন যাদৱে। উপ নিৰ্বাচনৰ বাবে বিজেপি প্ৰাৰ্থী কমলেশ প্ৰতাপ শ্বাহৰ হৈ বিশাল জনসভা সম্বোধন কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে।